আজি পবিত্ৰ ঈদৰ বাবে সকলো ল'ৰা ছোৱালী ওলাই আহিছে ৰাস্তাৰ মাজত। সিহঁতৰ মনটো আমি সৰু থাকোঁতে এনেকুৱা আছিলোঁ, আজি আমি এনেকুৱা নহয়, আমি আজি নমাজ নমাজ পঢ়ি আহিলোঁ, আমাৰ ইমান মানে সেইটো নাই। আজি পবিত্ৰ ঈদৰ দিনত ৰাতিপুৱা সময়ত এজাক বৰষুণ আৰু ধুমুহা আহিছিল। অহাৰ ফলত ধুমুহা আৰু বৰষুণ হঠাতে নাইকিয়া হৈ গ'ল। হোৱাৰ পিছত আমাৰ ঈদগাহখন অলপ ঠাইত মানে পানী জমা হৈ ৰ'ল। হোৱাৰ পিছত লাহে লাহে ৰ'দ দিব ধৰিলে, ধৰাৰ ফলত ফিল্ডখন শুকাই গ'ল। যোৱাৰ পিছত ঈদৰ নামাজ আৰম্ভ হৈ গ'ল। চাৰিওফালে মানুহে মানুহ, কেমেৰাটো অলপমান ঘূৰাই দিছে, চাৰিওফালে মানুহে মানুহ, মোৰ ইফালেও মানুহ, আগতো মানুহ, মানে ঈদগাহখন ভৰি গৈছে আৰু।